long boi long lagi jai sui long lagi jai boi long lagi jai duri long lagi jai ৱেলকাম টু মাই চেনেল ভৃগুমায়নলৈ আপোনালোকক আৰু এবাৰ পুনৰ স্বাগতম জনাইছো, আৰু স্বাগতম জনাৰ আগতে নৱবৰ্ষৰ সকলোলৈ শুভেচ্ছা জনাইছো। অসমীয়া নৱবৰ্ষৰ অহাকালি বিহু, আৰু আজি হৈছে গৰু বিহু। তো নিশ্চয় আপোনালোকৰ ঘৰত যাৰ যাৰ ঘৰত গৰু আছে তেওঁলোকৰ আজি নিশ্চয় ফূৰ্তি লাগিব, কাৰণ আমাৰ ঘৰত গৰু নাই। সেইটো এটা মেইন প্ৰব্লেম, যিটো গৰু বিহুৰ আনন্দ আমি উপভোগ কৰিব নোৱাৰোঁ। যি কি নহওক কিয়, আজি হৈছে এটা বিশেষ দিন, মানে ধৰি লওক আজি হয়তো বহাগৰ শেষ সংক্ৰান্তি, মানে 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 সেই চৈত মাহৰ শেষৰ দিনটো। তো আজি তো ভাৰতৰ সকলো ঠাইতে এই যিটো চৈত মাহৰ শেষ পূজা, চৈত মাহৰ চৰক পূজা, সেই পূজাটো আজি ভাৰতৰ সকলো ঠাইতে পালন কৰে। আৰু এই পূজাটোত হাইয়েষ্ট বহুত বৰষুণ হয়, সেইবাবে আৰু গিৰগিৰণি, ধৰি লওক লাইটিং পাৱাৰ এইবোৰো আদি হয়। তো আজি হৈছে চৰক পূজা। তো এই চৰক পূজাৰ সকলোখিনি দৃশ্য আজি আপোনালোকক দেখুৱাম। চৰক পূজাত যিবিলাক, যিটো মানে এটা আমাৰ ইফালে হয় মেলা এখন, সেই মেলাখনলৈ মই যাম। তো যোৱা সকলো পৰিৱেশ দেখুৱাম, আৰু কেনেকুৱা হয় পূজাখন তাকো দেখুৱাম। তো বলক আমি ভিডিঅ'টো আৰম্ভ। ইয়াৰ বৰ্তমান ঘৰৰ পৰা ওলালোঁ, আপোনালোকক আজি দেখুৱাবলৈ নি আছোঁ চৰক পূজা, যিটো গাছ ঘূৰণি পূজা বুলি কোৱা হয়। তালৈ যাম, পূৰা ৰেডি চাই লওক, ৰেডি চাই লওক, অলপ ৰেডি চাই লওক, এই ফুল ৰেডি হৈ গ'লোঁ। কাপোৰ পিন্ধি, ড্ৰোনৰ কাপোৰ পিন্ধিছোঁ, চাই লওক ড্ৰোন পিন্ধি পিন্ধি এতিয়া যাবলৈ ওলাইছো চৰক পূজা। তো বলক, তো এয়া বৰ্তমান যাম চৰক পূজা চাবলৈ। তো এইটো চাইডে মানে যিটো চৈত মাহত শেষত পূজা, আৰু মোৰ এইকেইটা বন্ধুবিলাক আছে তাতে, এইকেইটা মেইন দোষ আহক অলপ অনুভৱ সুধো। বিহু, গৰু বিহু আজি কেনে লাগে? ভালেই লাগিল চাই, আৰু আপোনালোকৰতো তাতেও বিহু হৈছে, আপোনালোকে জানে। এই বিহুটো সবতে হৈছে বেটা, আৰু এইজন একজন ব্যক্তি, কেনে বিহু? মজা মজা মানে ফজা ফজা। আৰু দুটামান তিনিটামান আছে, তেওঁলোকে লাজ কৰিছে বুলি মই গম পাইছো, পলাইছে গোটেই কথা। তো বলক এতিয়া আমি যাম চৰক পূজা চাবলৈ। তো বেছি কথা নকওঁ, তো বলক বেছি কথা নকওঁ, এতিয়া যাই আছো চৰক পূজা। পূজা চাই যাব, চাবলৈ যাই আছো, লগত আছে পলাক, আৰু ইফালে আছে কেইটামান, এইকেইটা ভয়তে পলাইছে গোটেই কথা, লাজ বহুত লাজ এইকেইটা, আহোঁ চাই লাজ কৰে। তো যোৱা ৰাস্তাটো অলপমান দেখুৱাই দিওঁ, তো এনেকৈ যাই যায় অলপ পিছত পাম আৰু চৰক পূজা। তো চৰক পূজাটো সেইফালে হৈ আছে, সিটো চাইডে, এই সিটো চাইডে। তো এই লগত পলাক আছে, কিবা কব না? হ্যাঁ কম মানে আর কি, কালি তো বিহু, আজিও তো গরু, কালি কালি হে আমার বিহু, গরুর বিহু তার কি করিম বাসা, গরু নাই কি করিম, গরু নাই, কালি আমি ফালি দিম, কালি কালি তো বিহুয়ে, আৰু আজি আৰু ৰঙালী বিহু আপোনালোকৰ আগতে কৈ শুভেচ্ছা জনাইছিলো। তো এই যে বিহু অহা কালি মানুহ বিহু, এই বিহু আজি তো গরু বিহু, গরু বিহু গরু সরু আছিল না বিছে? হ্যাঁ নাই, গরু বেশি ছিল, গরু নাই, মোর নিছে নাই, তাহলে নিজে গরু। এই যে কোলা ঠিককে তো মানুষ অধিক গরু, তাহলে আমি জয়সু দিও গে, এইটু হয় নাকি, এইটু জয়সু ইমান ফালতলা মে হনাই। তো ইয়া সর অলপ সর দেখাই দং, এইটু সাইডে এ সাইছু, ইয়াতে সর সর হনাই, কিন্তু মানে এই নদীর সরে। তো ইয়াতে এটা হেই আছে ফিসারি, তো ইয়াতে যিটো চৰক পূজা হলে চৰক পূজা হয়, এই চৰক পূজাত কিন্তু ইয়াতে চৰক বেছি পৰে, মোৰ সন্দেহ ইয়াতে বেছি চৰক পৰে, আৰু
অহাকালি তো মানুহ বিহুয়ে আর মানুহ বিহু সকলকে বিহুর শুভেচ্ছা জানালো অসমীয়া নববর্ষর অহাকালি বহাগ মাহ জানালো আর সেইফালে সেইটো হয়েছে মই দেখাই দিও ইটো সাইডে তো সরক পূজা অল্প পিছত চাম এতিয়া বর্তমান যাই আছো অলপমান সর চাবল তো সর অল্প চাই ল ইয়াতে বৃহৎ পরিমাণের স্বর হয়েছে ইয়াতে বরষুণ হলে আর মানুষের বাকর ভূমিও আছে ইয়াতে তো চাই থাকক ভিডিওটি বিরাট ইন্টারেস্ট হবল গই আছে বাপে দেখলি গালি আজকে খাই দিব বকিলে যদি ভিডিওটো চাই ভাল লাগিছে তো লাইক কৰিব শেয়াৰ কৰিব আৰু প্লিজ কমেন্ট কৰিব আৰু মোৰ এই চেনেল